হেল্ল' ডিয়াৰ ষ্টুডেণ্টছ মই সৃষ্টি চাৰ আৰু তোমালোকে চাই আছা সৃষ্টি চাৰ্জ ক্লাছেছ আজি মই ক্লাছ টেনৰ ছয় নম্বৰ অধ্যায় ছিক্স নম্বৰ চেপ্তাৰটোত ত্ৰিভুজ ট্ৰায়েংগলছ তাৰে ওপৰত তোমালোকৰ লগত মই আলোচনা কৰিম তোমালোকক বুজাম ত্ৰিভুজ কি তোমালোকে জানা কেই প্ৰকাৰ সেইবিলাকো তোমালোকে জানা এই ত্ৰিভুজৰ আমাৰ কি আছে এইটো চেপ্তাৰত কিছুমান উপবাদ্য আছে অনুসিদ্ধান্ত আছে সেইবিলাক তোমালোকে জানিব লাগিব ঠিকে আছে কিছুমান প্ৰমাণ কৰিব লাগিব ইয়াৰ ৰুল ৰেগুলেশ্যন কিছুমান আছে সেইবিলাক তোমালোকে জানিব লাগিব এতিয়া মই প্ৰথমতে তোমালোকক বেচিকটো কমপ্লিট কৰি দিম মানে বেচিকটো ক্লিয়াৰ কৰি দিম ঠিক আছে এতিয়া আজিৰ ক্লাছটো বহুত ইম্পৰ্টেণ্ট হ'ব তোমালোকে স্কিপ নকৰিবা স্কিপ কৰিলে তোমালোকৰ প্ৰব্লেম হৈ যাব ঠিক আছে এতিয়া আমি আৰম্ভ কৰিম কি ত্ৰিভুজ এইটো চোৱা ত্ৰিভুজ তোমালোকে চাবা ৱাৰ্ডকেইটা যদি ভাঙি দিওঁ ট্ৰি ট্ৰি মানে হ'ল তিনিডাল আৰু ভোজ মানেতো তোমালোকে জানা বাহু বুলিয়ে ক'ব পাৰি অতি ভোজ তোমালোকে পাবা পিছত হয় তাৰমানে এতিয়া তোমালোকে কি ক'ব লাগিব তিনিডাল বাহুৰে বা তিনিডাল ৰেখাই আগুৰা সমতল ক্ষেত্ৰ হ'ব লাগিব এনেকুৱা প্লেইন হ'ব লাগিব সমতল ক্ষেত্ৰক কি বুলি কোৱা হয় ত্ৰিভোজ বুলি কোৱা হয় ঠিকে আছে তাৰমানে এনেকুৱা হ'ব লাগিব তিনিডাল বাহু এনেকৈ হ'লে কিন্তু নহ'ব ওলাই যাব ঠিক আছে আগুৰা হ'ব লাগিব আগুৰি থাকিব লাগিব এনেকুৱা হ'ব লাগিব এইটো ত্ৰিভু যাব বা এইটো এনেকুৱা লাগি থাকিব লাগিব তাৰমানে আমি কি ক'ব পাৰিম এইডাল এডাল বাহু এইডাল এডাল বাহু আৰু এইডাল এডাল বাহু কেইডাল আছে নাম্বাৰ ওৱান টু এণ্ড থ্ৰী তিনিডাল বাহু তিনিডাল বাহুৱে আগুৰা সমতল ক্ষেত্ৰ আগুৰি আছে তোমালোকে চোৱা ইয়াৰ পৰা ইয়ালৈ আগুৰি আছে এইটো পইণ্টৰ পৰা এইটো জইন হৈ আছে আগুৰি আছে ইয়ালৈকে এইটো কি বুলি কোৱা হয় ত্ৰিভুজ ট্ৰায়েংগেলছ বুলি কোৱা হয় ঠিক আছে যেনেকুৱা আকৃতিৰে হ'ব পাৰে ই বিভিন্ন আকৃতিৰে হ'ব পাৰে এইটোও হ'ব পাৰে ত্ৰিভুজ এইটোও হ'ব পাৰে এনেকুৱাকৈ আৰু এনেকুৱাকৈ কি হ'ব পাৰে এনেকুৱা হ'ব পাৰে বিভিন্ন আছে পথ থাকিব পাৰে কিন্তু কি হ'ব লাগিব তিনিডাল হ'ব লাগিব আৰু ই আগুৰি থাকিব লাগিব এতিয়া আমি এইবিলাক ত্ৰিভুজক নাম দিওঁ এ বি চি এনেদৰে নাম দিওঁ ত্ৰিভুজৰ নাম দিওঁ কিয় নাম দিওঁ নামটো দিলেহে আমি গম পাম এ বি চি কি এটা ত্ৰিভুজ পৃথিৱীৰ সকলো বস্তুৰে নাম আছে যদি আমি এই ত্ৰিভুজকেইটাক নাম নিদিওঁ বেয়া পাই যাব ঠিক আছে সেইকাৰণে আমি কি কৰিব লাগিব নাম দিব লাগিব হয় এতিয়া আমি চাওঁ ত্ৰিভুজৰ বিষয়ে অলপ ডিটেইল সোমাই যাম তোমালোকৰ বেচিকটো ক্লিয়াৰ হৈ যাব তোমালোকে চবেই জানা ত্ৰিভুজ শব্দটো তোমালোকে সৰুৰ পৰা শুনিয়ে আহিছা হয় এতিয়া চাবা এইটো এটা ত্ৰিভুজ এটা ল'লোঁ মই এ বি আৰু চি এইটো এটা কি এ বি চি এটা কি ত্ৰিভুজ এটা ত্ৰিভুজ হয় ইয়াত আমি সোমাই গৈ থাকিম ভিতৰত লাহে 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 তোমালোকে কিন্তু বিৰক্তি নহ'বা কাৰণ কিয় মই ষ্টাৰ্টিঙৰ পৰা বুজাব লাগিব তেতিয়াহে তোমালোকৰ বেছি ক্লিয়াৰ হৈ যাব এই সোমাই সোমাই লাষ্টত অলপ দীঘল হ'ব বস্তুবিলাক হয় উপবদ্ধ সিদ্ধান্তবিলাকো অলপ মানে এইবিলাকৰ ওপৰতে বেছ কৰিব এতিয়া চাবা এই বেছি এটা ত্ৰিভুজ এই ত্ৰিভুজত বাহু মোক কোৱাচোন বাহু বাহু কেইডাল আছে বাহু আছে তিনিডাল মই তোমালোকক কৈছোঁ এডাল বাহু দুডাল বাহু আৰু তিনিডাল বাহু তাৰমানে তিনিডাল বাহু আছে এটা ত্ৰিভুজত কেইডাল বাহু আছে তিনিডাল বাহু আছে আৰু কোন কোন কাক বোলে তোমালোকে চোৱাচোন এই দুডাল ৰেখাই যদি এনেকৈ লগ লাগে চাবা এইডাল এডাল ৰেখা এ বি আৰু এইডাল ৰেখা বি চি এই দুডালো যদি এটা বিন্দুত লগ লাগি যায় এটা পইণ্টত এইটো চোৱা এ বি আৰু বি চি এই দুডালৈ আমি লগ লগাই দিলোঁ ইয়াতে এইটো কোন বুলি কোৱা হয় কোন এংগেল বুলি কোৱা হয় ঠিকে আছে এইটো কোন তাৰমানে এতিয়া এইটো এটা কোন এইটো এটা কোন এইটো এটা কোন এক নম্বৰ দুই নম্বৰ দিলোঁ মই তোমালোকে বুজি পোৱা কাৰণে কেইটা কোন আছে এটা ত্ৰিভুজত তিনিটা কোন আছে কোন কেইটা আছে কোন আছে তোমালোকৰ তিনিটা এটা ত্ৰিভুজৰ কোনকৈ এটা তিনিটা ত্ৰিভুজৰ প্ৰকাৰ আছে মই এতিয়া তোমালোকক ত্ৰিভু ত্ৰিভুজৰ প্ৰকাৰ শিকাব লাগিব বাহু এতিয়া তোমালোকে গম পাইছা যে বাহু আৰু কোন ত্ৰিভুজত থাকিব লাগিব এটা ত্ৰিভুজত তিনিডাল বাহু আছে তিনিটা কোন আছে ঠিক আছে এতিয়া তোমালোকে জানিব লাগিব ত্ৰিভুজৰ প্ৰকাৰ জানিব লাগিব বাহুৰ ভিত্তিত আৰু কোণৰ ভিত্তিত এতিয়া আমি ইয়াতে লিখিম চাবা তোমালোকে ত্ৰিভুজ বুলি লিখা ত্ৰিভুজৰ কি প্ৰকাৰ ত্ৰিভুজৰ প্ৰকাৰ এনেকৈ দিয়া এনেকৈ দিয়া বক্স বনাই দিয়া তেতিয়া তোমালোকে গম পাবা আমি ইফালে এনেকৈ টানি দিলোঁ ইফালে এনেকৈ টানি দিলোঁ ঠিকে আছে এইটো কি বাহুৰ ভিত্তিত বাহুৰ ভিত্তিত বা বাহু অনুসৰি বুলি দিয়া বাহু অনুসৰি হয় বাহু অনুসৰি তাৰপিছত ইফালে কি হ'ব তেতিয়াহ'লে বাহু অনুসৰি হৈ গ'ল তাৰপিছত কি হ'ব কোন অনুসৰি কোন অনুসৰি তাৰমানে আমি ত্ৰিভুজক কেই প্ৰকাৰত ভাগ কৰিলোঁ দুটা প্ৰকাৰত ভাগ কৰিলোঁ এটা প্ৰকাৰ হৈছে আমি বাহু অনুসৰি আৰু এটা হৈছে আমাৰ কোন অনুসৰি ঠিক আছে এতিয়া আকৌ তোমালোকে চাব লাগিব যে বাহু অনুসৰি আকৌ ভাগ হৈ গৈছে আৰু কোন অনুসৰি আকৌ ভাগ হৈ গৈছে ঠিক আছে এতিয়া আমি চাওঁ বাহু অনুসৰি বাহু অনুসৰি এইটো অলপ ইয়াতে দিছোঁ অলপ ষ্টাইলত দিব লাগিব ঠিক আছে এইটো এনেকৈ দিয়া এতিয়া বাহু অনুসৰি কি বাহু অনুসৰি ইয়াক তিনিটা ভাগত ভাগ কৰা হৈছে বা ভাগ হৈ গৈছে বা আগত যিবিলাক বৈজ্ঞানিকবিলাক আছিল চাইণ্টিষ্টবিলাক আছিল যিটো মানে মেথমেটিচিয়ানবিলাক আছিল তেওঁলোকে কি কৰিছে তিনিটা ভাগত ভাগ কৰিছে বাহু অনুসৰি এতিয়া তোমালোকে চাবাচোন বাহু অনুসৰি বিষম বাহু ত্ৰিভোজ বিষম বাহু ত্ৰিভোজ নাম্বাৰ ওৱান এইটোক তোমালোকে এনেকৈ দিয়া ঘূৰণীয়াকৈ নাম্বাৰ ওৱান নাম্বাৰ টু সমদি বাহু সমদী বাহু ত্ৰিভোজ দুই নম্বৰ সমদি বাহু ত্ৰিভুজ এইটো দুই নম্বৰ তাৰপিছত তিনি নম্বৰ এটা আছে সম বাহু ত্ৰিভুজ সম বাহু ত্ৰিভুজ এইটো আমাৰ তিনি নম্বৰ এতিয়া তোমালোকে গম পালা ত্ৰিভুজ খাবলৈ তোমালোকে গম পালা ত্ৰিভুজত তিনিডাল বাহু থাকে ত্ৰিভুজত তিনিটা কোন থাকে ত্ৰিভুজৰ প্ৰকাৰ তোমালোকে গম পালা বাহু অনুসৰি আমাৰ এটা পাৰ্ট হৈ গ'ল কোন অনুসৰি এটা পাৰ্ট হৈ গ'ল এতিয়া বাহু অনুসৰি তোমালোকে চোৱা বাহু অনুসৰি কি হৈছে তিনিটা ভাগত ভাগ কৰা হৈছে ভাগকেইটা কি তোমালোকে চোৱা এটা থাকিব বিষমাহু ত্ৰিভুজ এটা থাকিব সমদ্বি বাহু ত্ৰিভুজ আৰু এটা সমবাহু ত্ৰিভুজ এই তিনিটা আমি ভাগ পালোঁ এতিয়া তোমালোকে জানিব লাগিব সমবাহু ত্ৰিভুজ কি সমদ্বি বাহু ত্ৰিভুজ কি আৰু সমবাহু ত্ৰিভুজ কি একেই ত্ৰিভুজ কিন্তু এইবিলাক আমি নামবিলাক বেলেগ বেলেগকৈ কিয় দিছোঁ নামবিলাক বেলেগ বেলেগ কৈ দিছোঁ ভিন ভিন নাম দিয়াৰ অৰ্থ হ'ল ইহঁতৰ তাৰমানে চেপবিলাক ইয়াত দেখাত বেলেগ ইহঁতে বেলেগ বেলেগ কি কৰে বেলেগ বেলেগ ধৰ্ম তাৰমানে বেলেগ বেলেগকৈ দেখা যায় ইহঁতক সেইকাৰণে দেখাৰ ওপৰত ভিত্তি কৰি ইহঁতৰ গঠনৰ ওপৰত ভিত্তি কৰি ইহঁতক নামবিলাক কি দিয়া হৈছে বেলেগ বেলেগ দিয়া হৈছে কিন্তু ইহঁতৰ তিনিডালেই হ'ব লাগিব তিনিডাল ৰেখা তিনিডাল ৰেখা আৰু কোনকেইটা হ'ব লাগিব তিনিটা কোন হ'ব লাগিব এতিয়া তোমালোকে চাবা বিষম বাহু ত্ৰিভুজ কাক বোলে এতিয়া চাবা তোমালোকে এইডাল এনেকৈ চোৱা এইডাল এনেকৈ চোৱা আৰু এইডাল এনেকৈ চোৱা এতিয়া আমি লিখিলোঁ এ বি চি ঠিকে আছে পাইছা তোমালোকে বুজি বাহু কেইডাল আছে তিনিডাল আছে এডাল বাহু আছে ইয়াতে দিছোঁ মই এডাল বাহু আছে এ বি তাৰমানে এইডাল বাহু এক নম্বৰ এক নম্বৰ বাহুডাল এ বি দুই নম্বৰ বাহু হৈছে বি চি এইবিলাক বাহু দেই দুই নম্বৰ বাহু বি চি এইটো দুই নম্বৰ এইটো হৈছে তিনি নম্বৰ এতিয়া মই ইয়াতে ওৱান দিলোঁ এবাৰ কাটিম ইয়াতে দুবাৰ কাটিম ইয়াতে তিনিবাৰ তাৰমানে এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ ইয়াতে তিনি নম্বৰটো লিখি দিলোঁ তিনিডাল আৰু এইটো তোমালোকে চি এ বা এ চি তোমালোকে লিখিব পাৰা কেইডাল বাহু পালোঁ আমি পালোঁ আমি তিনিডাল বাহু পালোঁ পামেই তিনিডাল বাহু কিন্তু এই তিনিডাল বাহুৰ এটা বস্তু বেলেগ বেলেগ আছে বস্তুটো বেলেগ বেলেগ কি তোমালোকৰ চাবা ইহঁতৰ তাৰমানে দুডালৰ দৈৰ্ঘ্য কেতিয়াও সমান হ'ব নোৱাৰে বিষম বাহুৰ ক্ষেত্ৰত বিষম মিলে নাই কাৰো লগত কাৰো মিল নাই ঠিকে আছে এখন ঘৰত এখন ঘৰত তিনিজন ভাই ককাই আছে তিনিজন কি আছে ভাই ককাই আছে এক নম্বৰ ভায়েক দুই নম্বৰ তিনি নম্বৰ ইহঁতৰ কাৰো লগত কাৰো কি নাই মিল নাই এওঁৰ লগত এইজনৰ লগত এইজনৰ মিল নাই এইজনৰ লগত এইজনৰ মিল নাই এইজনৰ লগতো এইজনৰ মিল নাই কাৰো লগত কাৰো কি নাই মিল নাই ইহঁত কি বুলি কয় বিষম সমান নহয় বি বি মানে হ'ল বেলেগ ঠিক আছে বিষম তাৰমানে এতিয়া তোমালোকে চাব লাগিব ইয়াতে এ বি বি চি আৰু এ চি বা চিয়ে তোমালোকে যিয়ে লিখা তাতে এটা কথা মনত ৰাখিব লাগিব এতিয়া চাবা মই তোমালোকক বুজাই দিম তোমালোকৰ ক্লিয়াৰ হৈ যাব এইটো দি বুজে মই উঠাই আনিলোঁ ইয়াতে দিলোঁ এ বি চি যদি ইয়াৰ পাঁচ চেণ্টিমিটাৰ হয় ইয়াৰ দৈৰ্ঘ ইয়াৰ ছয় চেণ্টিমিটাৰ হয় আৰু ইয়াৰে দৰা চাৰি চেণ্টিমিটাৰ হয় তিনিওডালৰ দিশ দৈৰ্ঘ্য কি হৈ গ'ল বেলেগ বেলেগ হৈ গ'ল এডালৰ হ'ল ফাইভ এডালৰ হ'ল ছিক্স আৰু এডালৰ হ'ল ফ'ৰ তিনিওডালৰ মিল আছে নেকি কাৰো লগত কাৰ মিল নাই এইটো কি বুলি কোৱা হয় বিষম্বাহু ত্ৰিভুজ এইটো হৈছে বিষম্বাহু ত্ৰিভুজ তোমালোকৰ এইটো তোমালোকে মনত ৰাখিব লাগিব কি যে এ বি কাৰ সমান নহয় বি চিৰ সমান নহয় বি চি কাৰ সমান নহয় এ চিৰ সমান নহয় কোনো কাৰো লগত সমান নহয় কোনো কাৰো লগত সমান নহয় প্ৰত্যেকডাল বাহুই কি দৈৰ্ঘ বেলেগ বেলেগ হয় সেইটো হৈছে বিষম বাহু ত্ৰিভুজ তাৰপিছত তোমালোকে চাব লাগিব মই এইখিনি মুছি দিছো দিয়াচোন বিষম বাহু তোমালোকৰ হৈ গ'ল এইটো এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা তাৰপিছত সম দি বাহু শব্দটো তোমালোকে ভাঙি দিয়া সম দি বাহু চোৱা সম বাহু সম মানে হৈছে সমান ডি মানে হৈছে দুডাল আৰু বাহু মানে এইটো বাহুৱে সমান দুডাল বাহু দুডাল বাহু সমান সম ডি বাহু দুডাল বাহু সমান তাৰমানে এইটো চোৱা এতিয়া তোমালোকে এইটো যদি তোমালোকে এনেকৈ লোৱা তেতিয়া এ বি আৰু চি এইটো এটা কি ত্ৰিভুজ এ বি চি এটা ত্ৰিভুজ ইয়াৰে এ বি এডাল বাহু এ চি এডাল বাহু হয় আৰু এডাল এডাল বাহু তিনিডাল বাহু আছে ইয়াৰে এ বি যুগলটো বি এ বি যুগলটো কি হ'ব লাগিব এ চি হ'ব লাগিব দুডাল সমান হ'ব লাগিব নহ'লে এ বি যুগলটো কি হ'ব লাগিব এ বি যুগলটো বি চি হ'ব লাগিব নহ'লে বি চি ইজিকুৱেল টু এ চি হ'ব লাগিব ইয়াৰে যি কিনোঁ এই তিনিডাল ত্ৰিভুজৰ হয়তো এইডাল এইডালৰ লগত সমান হ'ব লাগিব নহ'লে এইডাল এইডালৰ লগত সমান হ'ব লাগিব নহ'লে এইডাল এইডালৰ লগত সমান হ'ব লাগিব কণ্ডিশ্যন এইকেইটাই এ বি এ চিৰ লগত সমান হ'ব লাগিব এক নম্বৰ কণ্ডিশ্যন দুই নম্বৰ এ বি কাৰ লগত সমান হ'ব লাগিব বি চিৰ লগত এইটো দুই নম্বৰ কণ্ডিশ্যন আৰু তিনি নম্বৰ বি চি টু এ চিৰ লগত সমান হ'ব লাগিব ইয়াৰে যি কিনো এটা যুগ টি যিকোনো এটা কি আছে কণ্ডিশ্যন মিলিব লাগিব তেতিয়াহ'লে ইয়াক কি বুলি ক'ম আমি সমত দি বাহু ত্ৰিভুজ দুডাল বাহু সমান সমত দি সম দি বাহু ত্ৰিভুজ সেইটো ঠিক আছে এতিয়া আকৌ চাম আমি কি তোমালোকে সমত দি বাহু ত্ৰিভুজ চাওঁতে এটা কথা মনত ৰাখিব লাগিব এইটো চোৱাচোন মই অলপ এনে বুজাই দিছোঁ ছাপ'জ এ বি চি এইটো যদি সমদ দি বাহু ত্ৰিভুজ হয় তেতিয়াহ'লে ছাপ'জ আমি এইডাল আৰু এইডাল এ বি ইজিকেলটো কি বুলি ধৰি ল'লোঁ এ চি যদি এইডাল পাঁচ চেণ্টিমিটাৰ হয় এইডালো কিমান হ'ব পাঁচ চেণ্টিমিটাৰ এইডাল পোন্ধৰ হ'লে এইডালো পোন্ধৰ হ'ব এইডাল যিমান হয় এ বিৰ দৰ্গ যিমান হয় এ চিৰ দৈৰ্গ সিমান হ'ব তেতিয়াহ'লে আমাৰ কি হ'ব ত্ৰিভুজটো কি হ'ব সমদ দি ত্ৰিভুজ হ'ব ঠিক আছে সমদ্বী বাহু ত্ৰিভুজৰ তোমাক তোমালোকে চাবা এই বাহুদালৰ সন্মুখৰ কোন কোনটো মোক কোৱাচোন এই বাহুদালৰ সন্মুখৰ কোনটো হৈছে এইটো কোন এ বি বাহুৰ সন্মুখৰ কোণটো হৈছে চি কোণ আৰু এ চি বাহুৰ এই চি বাহুৰ সন্মুখৰ কোন হৈছে এইটো কোন বি কোন সদায় সমান বিপৰীত এই বাহুৰ বিপৰীত কোণটো কি সদায় সমান এইটো ইয়াৰ কণ্ডিশ্যন ধৰ্ম বুলি কয় ত্ৰিভুজৰ সমু ত্ৰিভুজৰ ধৰ্ম তাৰমানে কি এই যে সমান বাহু দুডাল এইডাল সমান বাহুৰ বিপৰীত কোণ সমান বাহুৰ বিপৰীত কোন সদায় সমান কোন দুটা বা তোমালোকে ইয়াক উল্টাকৈ কব পাৰা কি বুলি ক'বা সমদ্ৰী বাহু ত্ৰিভুজৰ তাৰমানে কি এই কোন দুটা সমান কোন দুটাৰ বিপৰীত বাহু সদায় সমান এইটো কোন যদি সমান এইটো কোন যদি সমান তেতিয়াহ'লে এইডাল বাহু আৰু এইডাল বাহু সদায় সমান হয় এইটো হৈছে কি সমদ্ৰী বাহু ত্ৰিভুজ তোমালোকে নিশ্চয় বুজি পাইছা বুজি নোপোৱাৰ কোনো কাৰণ নাই এতিয়া আহিল আমাৰ সমবাহু ত্ৰিভুজ সম বাহু ত্ৰিভুজ আমি শব্দকেইটা ভাঙি ভাঙি চাম ঠিক আছে এইখিনি তোমালোকৰ হৈ গ'ল এতিয়া আহিল কি সমু সমটোক তোমালোকে কৰা সমান বাহু ত্ৰিভু যাব লাগিলে কি তিনিডাল লাগিব ত্ৰিভু যাব লাগিলে তিনিডাল লাগিব তাৰমানে কি তিনিওডাল বাহু সমান হ'ব লাগিব তিনিওডাল বাহু সমান হ'ব লাগিব এ বি চি এডাল বাহু দুডাল বাহু তিনিডাল বাহু তাৰমানে এ বি এইযুগলটো বি চি বাহু এইযুগলটো চি এ বা এ চি যিয়ে লিখা তিনিওডাল এইডাল যদি এ বি যদি পাঁচ চেণ্টিমিটাৰ হয় বি চিও পাঁচ চেণ্টিমিটাৰ হ'ব লাগিব আৰু চি এও কি হ'ব লাগিব পাঁচ চেণ্টিমিটাৰ হ'ব লাগিব যদি এইডাল যদি দহ চেণ্টিমিটাৰ হয় এইডালো দহ এইডালো দহ হ'ব লাগিব এইডাল যদি এশ দহ হয় এইডালো এশ দহ এইডালো এশ দহ এইডালো এশ দহ হয় যিমান হয় এডালৰ দৈৰ্ঘ যিমান হয় বাকী দুডালৰ দৈৰ্ঘ সিমান হ'ব লাগিব তেতিয়া তাক কি বুলি কোৱা হয় সমবাহু ত্ৰিভুজ সমবাহু তাৰমানে সমান বাহু এডাল দুডাল তিনিডাল সমান বাহু ত্ৰিভুজ এইকেইটা হৈছে তোমালোকৰ বাহুৰ ওপৰত ভিত্তি কৰি ত্ৰিভুজৰ প্ৰকাৰ বাহুৰ ওপৰত ভিত্তি কৰি ত্ৰিভুজৰ প্ৰকাৰ এই তিনি প্ৰকাৰত আমি কি কৰিছোঁ বিভক্ত কৰিছোঁ আমি মানে মেথমেটিচিয়ানবিলাকে আগৰ যিবিলাকে এইবিলাক উলিয়াই থৈ গৈছে ঠিক আছে তেওঁলোকে আৱিষ্কাৰ কৰিছিলে তেনেকুৱা বিষম্বাহু হয় কাৰো লগত কাৰো মিল নাই সমবাহু সমিবাহু দুডালৰ মিল আছে সমবাহু গোটেইকেইডালৰ মিল আছে তিনিওডাল সমান হ'ব লাগিব এইটো হৈছে আমাৰ কি ত্ৰিভুজৰ প্ৰকাৰ প্ৰকাৰৰ ভিতৰত বাহু অনুসৰি যে আমি ভগাইছোঁ তিনিটা নেক্সট বাহু অনুসৰি আমাৰ হৈ গ'ল তোমালোকে বুজি পাইছা এতিয়া আমি কি চাব লাগিব আমি চাব লাগিব যে কোন অনুসৰি বাহু অনুসৰি হৈছে কোন অনুসৰি এতিয়া মই কোন অনুসৰিটো অলপ দূৰত লিখি পেলাই ইফালে ভাগকেইটা বুজাই দিম ইয়াৰ পৰা অলপ বস্তুটো কি কৰোঁ আমি চিফ্ট কৰিব লাগিব হয় এতিয়া আমি ইয়াতে লিখোঁ দিয়াচোন ইয়াতে আমি লিখিম কি কোন অনুসৰি বুলি লিখিম কোন অনুসৰি বহুত ইণ্টাৰেষ্টিং ক্লাছ হয় তোমালোকে আজি এই ক্লাছটো কৰা তাৰপিছত তোমালোকৰ লাইফ টাইম গম পাই থাকিবা ক্লাছো পাহৰিব নোৱাৰিবা তোমালোকে আৰু টিচাৰকো পাহৰিব নোৱাৰিবা ঠিক আছে কিয় কৈছোঁ যোনে যোনে মোক আজিলৈকে লগ পাইছে পাহৰিব পৰা নাই হয় অঁ তোমালোকে পাহৰি নাযাবা মোক মই ৰিকুৱেষ্ট কৰিছোঁ তোমালোকক ৰিকুৱেষ্ট কৰাৰ কাৰণে মোক মানুহে পাহৰি নাযায় মই সেইকাৰণে কওঁ বোলে মই ৰিকুৱেষ্ট কৰিছোঁ মোক পাহৰি নাযাব সেইকাৰণে মানুহবিলাকে কি কয় পাহৰি নাযায় ঠিকে এতিয়া আমি চাওঁ নহ'লে মানুহে পাহৰি যাব তোমালোকক ৰাস্তা ঘাটে মানুহ দেখিলে কি কৰিবা ৰিকুৱেষ্ট কৰিবা বোলে মোক পাহৰি নাযাবা লাইফ টাইম মনত থাকিব ঠিক আছে ধেমালি কৰিছোঁ এতিয়া চাবা তোমালোকে কোন অনুসৰি চাবাচোন তোমালোকে এতিয়া কোন অনুসৰি কেইটা ভাগত ভাগ কৰা হৈছে কোন অনুসৰিও তিনিটা ভাগত ভাগ কৰা হৈছে যেনেকৈ বাহু অনুসৰি ভাগ কৰা হৈছিল কোন অনুসৰিও তিনিটা ভাগত ভাগ কৰা হৈছে তোমালোকে এইখিনি বুজি ল'বা লিখি ল'বা কোন অনুসৰি চাওঁ এতিয়া আমি এইটো কি স্থূলকোণী স্থূলকণী ত্ৰিভোজণী ত্ৰিভোজ এইটোক তোমালোকে এক নম্বৰ দিব পাৰা এক নম্বৰ পজিশ্যনত তোমালোকে দিয়া এক নম্বৰ পজিশ্যনটোত আমি স্থূল কণী দিলোঁ তাৰপিছত দুই নম্বৰত এটা দিয়াচোন তোমালোক সমকোণী সমকোনী ত্ৰিভুজ মই গোটেইকেইটা ধুনীয়াকৈ বুজাই দিম তাৰপিছত আছে সূক্ষ্মকোণী ত্ৰিভুজ সূক্ষ্ম কণী ত্ৰিভোজ আজি ক্লাছটো বহুত ইম্পৰ্টেণ্ট হয় দেই ত্ৰিভুজৰ ক্ষেত্ৰত ষষ্ঠ অধ্যায় অধ্যায় নম্বৰ কিমান ছয় নম্বৰ আমাৰ এইটো ছয় নম্বৰ দেই ছয় নম্বৰটো ত্ৰিভুজ বহুত ইম্পৰ্টেণ্ট হয় তোমালোকে চাব লাগিব ঠিক আছে এতিয়া কোন অনুসৰি আমি চাওঁ স্থূল কোণী এক নম্বৰ দুই নম্বৰ কি সম কোণী তিনি নম্বৰ কি তিনি নম্বৰটো হৈছে আমাৰ সূক্ষ্ম কোণী এতিয়া তোমালোকে জানা সমকোণ মানে কি আমি নব্বৈ ডিগ্ৰী যে এই কোণটো আছে এইটো কি বুলি কওঁ সমকোণ বুলি কওঁ এইটো হ'ল আমাৰ কি সমকোণ সমকোণ এইটো সমকোণ নব্বৈ ডিগ্ৰী কোনটো সমকোণ আৰু এইটো কি এইটো হ'ল সৰল কোণ সৰল কোণ সৰল কোণটোৰ মানটো হৈছে এশ আশী ডিগ্ৰী আৰু সমকোণটো হৈছে কিমান নব্বৈ ডিগ্ৰী ঠিক আছে এইখিনি তোমালোকক চাই লোৱা মনোযোগ দিয়া নব্বৈ ডিগ্ৰীটো হৈছে কি সমকোণ আৰু এশ আশী ডিগ্ৰীটো হৈছে সৰল কোণ এতিয়া আমাক কি লাগিব সমকোণটো লাগিব সমকোণটো হ'লে এতিয়া তোমালোকক চাবা মই এইটো মুচি দিলোঁ এইটো চাবা যিবিলাক ত্ৰিভুজৰ এটা কোণ নব্বৈ ডিগ্ৰী তাকে কি বুলি কোৱা হয় সমকোণ বুলি কোৱা হয় ইয়াৰ পৰা মই মাজৰ পৰা আৰম্ভ কৰি দিছোঁ গোটেইকেইটা একদম সহজ এইটো কি এটা কোণ কি হ'ব লাগিব এটা কোণ নব্বৈ ডিগ্ৰী হ'ব লাগিব এটা কোণ কিমান ডিগ্ৰী নাইণ্টি ডিগ্ৰী যিবিলাক ত্ৰিভুজৰ এটা কোণ নাইণ্টি ডিগ্ৰী তাক কি বুলি কোৱা হয় সমকোণ বুলি কোৱা হয় সমকোণী ত্ৰিভুজ বুলি কোৱা হয় কোনটো হৈছে সমকোণ আৰু ত্ৰিভুজটো হৈছে সমকোণী ত্ৰিভুজ তোমালোকে নিশ্চয় বুজি পাইছা সমকোণী ত্ৰিভুজ হয় তাৰপিছত সমকোণীৰ পিছত মই তোমালোকক বুজাব লাগিব সূক্ষ্মকোণী সূক্ষ্ম মানে কি শুকাই গৈছে মানুহজন সূক্ষ্ম সূক্ষ্ম মানে সৰু হয় সৰু মানে এতিয়া তোমালোকে চাবা নব্বৈ ডিগ্ৰীতকৈ সৰু হ'ব লাগিব নব্বৈ ডিগ্ৰীতকৈ কি হ'ব লাগিব সৰু হ'ব লাগিব যিবিলাক ত্ৰিভুজৰ কোনবিলাক কোনবিলাক মানে কি তিনিওটা কোণ এ বি চি এ কোন সমান চৰি হা এ কোন বি কোণ আৰু চি কোন কি হ'ব লাগিব নব্বৈ ডিগ্ৰীতকৈ কি হ'ব লাগিব সৰু হ'ব লাগিব চোৱা এইডাল কি সৰু এই কোণ কিমান এই কোনটো নাইণ্টি ডিগ্ৰীতকৈ এইটো লেচ নাইণ্টি ডিগ্ৰীতকৈ এইটো লেচ কম নাইণ্টি ডিগ্ৰীতকৈ এইটো লেছ বা এই কোনটো কিমান এই কোনটো নব্বৈ ডিগ্ৰীতকৈ কি সৰু সেইকাৰণে এইডাল এইডাল সেমুৱা হৈ আছে তাৰমানে এইটো কি এনেকুৱা থাকিলে গম পাব যে ইফালৰটো সৰু ইফালেতো ডাঙৰ বা এনেকৈ থাকিলে গম পাবা এইটো ডাঙৰ এইটো সৰু গ্ৰেটাৰ দেন লেচ দেন তোমালোকে পাইছা নহয় সেইটোৱেই এ কোণৰ মান নব্বৈ ডিগ্ৰীতকৈ সৰু বি কোণৰ মান নব্বৈ ডিগ্ৰীতকৈ সৰু চি কোণৰ মান নব্বৈ ডিগ্ৰীতকৈ সৰু বা কম এতিয়াহ'লে এইটোক কি বুলি কয় সূক্ষ্মকুণ বুলি কয় এইটো নব্বৈ ডিগ্ৰীতকৈ কম এইটো কম এইটো কম তেতিয়াহ'লে এইটো কি হ'ব লাগিব এইটোক আমি কি বুলি ক'ম সূক্ষ্মকোণ যিবিলাক ত্ৰিভুজৰ তিনিওটা কোণ প্ৰত্যেকটো কিহতকৈ সৰু নব্বৈ ডিগ্ৰীতকৈ প্ৰত্যেকটো চাবা ইয়াতে কিন্তু এটা নব্বৈ ডিগ্ৰী সমান হৈছে সেইকাৰণে সমকোণী হৈ গৈছে ইয়াৰ প্ৰত্যেকটো কি হৈছে তিনিওটা তিনিওটা কোন প্ৰত্যেকটো কোন নব্বৈ ডিগ্ৰীতকৈ সৰু তেতিয়াহ'লে এইটো কি হ'ব সূক্ষ্মকোণী ত্ৰিভুজ এতিয়া চাবা তোমালোকৰ নেক্সট স্থূল শুনি নব্বৈ ডিগ্ৰীতকৈ ডাঙৰ চাবা এইটো এটা বিন্দুনি এই বিন্দুটোত উৎপন্ন কোনটো কিমান চোৱা ইয়াৰ পৰা যদি তোমালোকে আৰম্ভ কৰা এনেকৈ যদি চোৱা কমপ্লিট হৈছে তাৰমানে থ্ৰী ছিক্সটি ডিগ্ৰী এটা বিন্দুত উৎপন্ন হোৱা কোন কিমান ডিগ্ৰী থ্ৰী ছিক্সটি ডিগ্ৰী থ্ৰী ছিক্সটি ডিগ্ৰীটো কেনেকৈ হ'ল তোমালোকে কচোন এইটো চাবাচোন তোমালোকে এনেকৈ দিয়া এইটো বিন্দু ইয়াৰ পৰা ইয়ালৈ কি বুলি কৈছিলোঁ মই এইটো সৰল কোন সৰল কোন মানটো কিমান এশ আশী ডিগ্ৰী এইটো কি কোন কোৱাচোন এইটো সৰল কোন সৰল কোন মানটো কিমান এশ আশী ডিগ্ৰী এতিয়া তোমালোকক গোটেইখিনি যোগ কৰি দিয়াচোন ওৱান এইট্টি ওৱান এইট্টি কিমান হ'ল চোৱা এতিয়া থ্ৰী ছিক্সটি ডিগ্ৰী এইটো হ'ল কি এটা কোন এটা বিন্দুত উৎপন্ন কোণৰ মান হ'ল থ্ৰী ছিক্সটি ডিগ্ৰী এতিয়া তোমালোকে স্থুলকোণটো মই এতিয়া তোমালোকক বুজাম তোমালোকে ধুনীয়াকৈ বুজি পাবা স্থূলকোণ হ'ব লাগিলে কি হ'ব লাগিব নব্বৈ ডিগ্ৰীতকৈ কি হ'ব লাগিব ডাঙৰ আৰু ওৱান এইটি ডিগ্ৰীতকৈ সৰু কোন কি কোন হ'ব এইটো স্থূল কোন কোন ঠিক আছে আমি কোণহে পালোঁ আমাক কি লাগে স্থূলকোণী ত্ৰিভুজ লাগে এতিয়া তোমালোকে ক'ব পাৰিবা তাৰমানে স্থূলকোণী ত্ৰিভুজৰ কি হ'ব লাগিব স্থুলকোণীয় ত্ৰিভুজ হ'ব লাগিলে এটা কোন কি হ'ব লাগিব নব্বৈ ডিগ্ৰীতকৈ ডাঙৰ হ'ব লাগিব এইটো কোন চোৱা এ বি চি এই বি কোনটো এনেকৈ যদি চিধা চিধি থাকিলে এনেকৈ যদি থাকিলে তেতিয়াহ'লে এইটো নব্বৈ ডিগ্ৰী হ'ল হয় কিন্তু কি হৈছে নব্বৈ ডিগ্ৰীতকৈ বেছি হৈ গৈছে হয়তো এশ বিছ ডিগ্ৰী এশ পঁচিছ ডিগ্ৰী এশত্ৰিছ ডিগ্ৰী এইটো তাৰমানে এশ বিছ নব্বৈ ডিগ্ৰীতকৈ ডাঙৰ নাইণ্টি ওৱান নাইণ্টি টু নাইণ্টি থ্ৰী এনেকৈ হ'ব লাগিব তাৰমানে ধৰাচোন নব্বৈ ডিগ্ৰীতকৈ কি হ'ব লাগিব ডাঙৰ হ'ব লাগিব আৰু এশ আশী ডিগ্ৰীতকৈ কি হ'ব লাগিব এইখিনিৰ মাজত থাকিব লাগিব তেতিয়াহ'লে এইটো ত্ৰিভুজক আমি কি বুলি ক'ম স্থূল কোণী ত্ৰিভুজ বুলি ক'ম এতিয়া আজি তোমালোকক মই কি কি পঢ়ালোঁ তোমালোকক মই পঢ়ালোঁ ত্ৰিভুজ কাক বোলে হয় কোন কাক বোলে ত্ৰিভুজৰ প্ৰকাৰ কি ত্ৰিভুজৰ প্ৰকাৰ মই তোমালোকক বুজালোঁ কিহৰ ওপৰত ত্ৰিভুজত দুটা প্ৰকাৰ মই প্ৰথমতে বুজালোঁ এটা বাহু অনুসৰি আৰু এটা কি কোণ অনুসৰি বাহু অনুসৰি কেই প্ৰকাৰ তিনি প্ৰকাৰ বিষমাহু তাৰপিছত থাকিল সমবাহু সমদ্ৰি বাহু তিনিটা থাকিল ইফালে ইফালে কেইটা থাকিল স্থূল কুণী সমী আৰু হুম কুণি তোমালোকে গোটেইখিনি নিশ্চয় বুজি পাইছা আজি সেইখিনি তোমালোকে অলপ ষ্টাডি কৰি লোৱা সেইখিনি চাই লোৱা গোটেইখিনি তাৰপিছত আমাৰ নেক্সট উপপাদ্যবিলাক আৰম্ভ হ'ব বহুত ইণ্টাৰেষ্টিং হয় এই ত্ৰিভুজ এই ত্ৰিভুজ আছে যে আমাৰ জেমিটিখিনিয়ে বহুত ইম্পৰ্টেণ্ট ক্লাছ হয় আৰু বহুত ইণ্টাৰেষ্টিঙো হয় আৰু ইণ্টাৰেষ্টিং নহ'লেও তোমালোকৰ মোৰ লগত থাকিলে তোমালোকৰ ইণ্টাৰেষ্ট লাগিয়ে যাব তোমালোকৰ বহুত তাৰমানে পঢ়িবৰ কাৰণে ইচ্ছা যাবা তোমালোকে বহুত ইজি পাবা ইজি কিয় পাবা কাৰণ মই ইজিকৈ পঢ়াও তেনেকুৱাকৈ মানুহে কয় মানুহে নক'লে মই কৈ আছোঁ আৰু তোমালোকক তেতিয়াহ'লে তোমালোকে নিশ্চয় বুজি পাইছা মই কমেণ্টবিলাক পাইছোঁ তোমালোকে বুজি পোৱা বুলি ভাল লাগে কমেণ্টবিলাক দি তেনেকুৱা তোমালোকে কমেণ্টবিলাক দি থাকিবা আৰু মাজে মাজে লাইকবিলাকো দি থাকিবা লাইকবিলাক দিলে কি হৈছে মোৰ কি হয় অলপ উদ্যমটো বাঢ়ি আহে ঠিক আছে জস্ত আহি যায় নহ'লে মোৰ নামটোতো তোমালোকে জানা সৃষ্টি চাৰ সৃষ্টি চাৰ সৃষ্টি হৈ যাব হয় সেইকাৰণে তোমালোকে কি কৰিব লাগিব তোমালোকে লাইক দিব লাগিব ঠিক আছে তেতিয়াহ'লে আজি এইখিনিয়ে কয় আজিৰ ক্লাছটো কি কৰিলোঁ সামৰণি মাৰিলোঁ নেক্সট ক্লাছত আমি কি কৰিম গম পাইছা নেক্সট ক্লাছতো তোমালোকে মিক্স মিছ নকৰিবা আৰু নেক্সট ক্লাছত আমি কি কৰিম উপবাদ্যবিলাক তাৰ মানে মানে অনু উপবাদ্য আৰু অনুসিদ্ধান্তবিলাক আমি কি কৰিম এইবিলাক ষ্টেপ বাই ষ্টেপ কৰি গৈ থাকিম ঠিক আছে আজি এইখিনি কৈ আজিৰ ক্লাছটো সামৰণি মাৰিলোঁ